ফ্ৰেণ্ডছ, আজি মই বনাম কলৰ পিঠা। কলৰ পিঠা বনাবলৈ এই পকা কলকেইটা মই লৈছোঁ। এই পকা কলেদি মই কলৰ পিঠা বনাম। দেখিবলৈ লাগিছে যে কলকেইটা বেয়া হৈ গৈছে, কিন্তু কলকেইটা বেয়া হোৱা নাই। ফ্ৰিজত থোৱা কাৰণে ওপৰৰ বাকৰিবোৰ কলা পৰি গৈছে, কিন্তু ভিতৰত ভালে আছে। এই কলেদি আজি মই কলৰ পিঠা বনাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব, তেতিয়াহে গম পাব মইনো কেনেকৈ কলৰ পিঠা বনাওঁ। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। কলৰ পিঠাখিনি বনাবলৈ ইয়াত মই কলখিনি ধুনীয়াকৈ খান্দি লৈছোঁ। ইয়াত এটাও গোটা নাই, ধুনীয়াকৈ এনেকৈ খান্দি লৈছোঁ মই কলখিনি বাকলি চেলাই। ইয়াত এতিয়া এটা এটাকৈ মই বস্তুখিনি দি যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। ইয়াত মই আধা কাপ চুজি লৈছোঁ, এই চুজিটো ইয়াত দি দিম। চুজি দিছোঁ ইয়াত। ইয়াত ময়দা লৈছোঁ মই এক কাপ, এক কাপৰো অলপ কম আছে। এইখিনি অকণমান অকণমানকৈ দি খান্দিম। এই কলৰ পিঠাটো খাবলৈ বহুত সোৱাদ লাগে। আপোনালোকে যদি এনেকুৱা কল থাকে ঘৰত বনাই খাবচোন, বহুত ভাল লাগে কলৰ পিঠাটো। মই ইয়াত পানী ব্যৱহাৰ নকৰোঁ, এনেকৈ মই খান্দি যাম অকণমান অকণমানকৈ। ইয়াত আটাখিনি গোটেই দি দিম মই। আটাখিনি দি দিলোঁ। ইয়াত এতিয়া মই চেনি দিম। চেনি মই বেছি নিদিওঁ, অকণমান দিম, কাৰণ কলখিনি মিঠাই আছে। এইখিনি চেনি দিলোঁ ইয়াত। চেনিখিনি পূৰা গলালৈ মই এনেকৈ সানি থাকিম, চেনিখিনি গলি যাব তেতিয়া। মই ইয়াত হাতেদিয়ে খান্দিছোঁ, কাৰণ হাতৰ সমান একো হ'ব নোৱাৰে। যিয়ে বস্তু নলয় কিয়, হাতেদি খান্দিলে বস্তুৰ সোৱাদে বেলেগ উঠে। সেইকাৰণে মই ইয়াত হাতে ব্যৱহাৰ কৰিছোঁ। চেনিখিনি মোৰ গলি গ'ল। ইয়াত এতিয়া মই অকণমান বেকিং চ'ডা দিম। এইখিনি বেকিং চ'ডা দিম ইয়াত মই। বেকিং চ'ডা দিলোঁ আৰু অকণমান সোৱাদ অনুসৰি নিমখ দিম। নিমখ দিলে কি হয়, মিঠা আৰু নিমখৰ সেইটো ভাল হয় আৰু খাবলৈ পিঠাটো সোৱাদ লাগে। নিমখখিনি দি দিলোঁ ইয়াত। এইখিনি এতিয়া ধুনীয়াকৈ সানি ল'ম। চেনি দি এইখিনি অকণমান পনীয়া হৈছে, ইয়াত অকণমান ময়দা দিম মই। ময়দা 2 চামুচ দিলোঁ। এইখিনি এতিয়া সানি ল'ম ধুনীয়াকৈ। ইয়াত মই কিন্তু পানী ব্যৱহাৰ কৰা নাই, এনেকৈ মই পিঠাটো বনাম। ফ্ৰেণ্ডছ, কলৰ মালপোৱাখিনি বনাবলৈ মই ইয়াত তেল বহাই দিছোঁ। কেৰাহী মোৰ গৰম হৈ গৈছে, তেলখিনিও গৰম হ'ল মোৰ। এতিয়া ইয়াত মালপোৱাখিনি মই ভাজিম। সৰু সৰুকৈ এনেকৈ পকৰি নিচিনাকৈ মই হাতে দিয়াই দিছোঁ। এনেকৈ মই মালপোৱাখিনি ভাজি যাম। এনেকৈ সৰু সৰুকৈ ধুনীয়াকৈ ভাজিম। এক চাইডবোৰ ধুনীয়াকৈ ভাজা হৈ গ'ল, এতিয়া ওলোটাই দিম। ভাজা হ'লে নিজে নিজে উঠি আহিব কলৰ পিঠাটো, দেখিছেনে? অলপ ৰঙচুৱাকৈ ভাজি ল'ম, তেতিয়া খাবলৈ ভাল লাগিব। ফুলিছেও ধুনীয়াকৈ পিঠাবোৰ। অলপ লাগি যায় কলৰ পিঠাটো, অলপ তেলত লাগি যায় আৰু। সাৱধানে ওলোটালে হ'ল, নহ'লে ভাঙি যাব পিঠাটো। ধুনীয়াকৈ মই ওলোটাই দিলোঁ।
এনেকৈ ওলটাই দিছোঁ। এতিয়া এই পিঠি ভাজা হওক, মই ভাজা হ'লে নমাই ল'ম। এইখিনিও একেধৰণে ভাজি যাম মই। ফ্ৰেঞ্চ মোৰ পিঠাখিনি ভাজা হৈ গ'ল গোটেইখিনি, এতিয়া নমাই ল'ম। আপোনালোকক দেখুৱাই আছোঁ ৰ'ব কিমানখিনি চফ্ট হৈছে ভাঙি কাৰণে পিঠাটো। ফ্ৰেঞ্চ এয়া চাওক পিঠাখিনি কি ধুনীয়া কোমল হৈছে, আপোনালোকক দেখুৱাই আছোঁ ৰ'ব। গৰম গৰম এইচা কি ধুনীয়া কোমল হৈছে পিঠা, দেখিছেনে? আপোনালোকে এনেকুৱা ঘৰত ট্ৰাই কৰি চাব, কলৰ পিঠা খাবলৈ বহুত টেষ্ট হয়। আৰু কোনোবাই যদি মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, তেতিয়াহে মই দিয়া ভিডিঅ'সমূহ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই বহুত বহুত ধন্যবাদ দিছোঁ। তেতিয়াহ'লে বোলো পৰৱৰ্তী অন্য এটা ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ।